Hello friends, আজি আমাৰ খানা আৰম্ভ কৰোঁ। সেইটো বহুত জ্বালা হৈছে। আপোনালোকে ট্ৰাই কৰিব, ঘৰত বহুত ভাল। বহুত জ্বালা হৈছে।
তো বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানতে। মোৰ পেট পেট ফুলি গ'ল, এনেই খাব নকৰোঁ। এইখিনিতো ৰহিলে প্লাছ বহুত জ্বালা হৈছে, তাৰ কাৰণে জ্বালা খাব পাৰোঁ কিন্তু ইমানো খাব নকৰোঁ। এক্সট্ৰা লেভেল নাগা, মানে নাগা মানুহবিলাকে যেনেকৈ জ্বালা খায় সেনেকুৱা জ্বালা খাব নকৰোঁ। তো ভিডিঅ'টো আজিলৈ ইমানতে। তো ভাল লাগিলে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু প্লিজ ছাবস্ক্ৰাইব মাই চেনেল। আগন্ত দিনক আৰু ভাল ভাল ভিডিঅ' পাই থাকিব, প্লিজ ছাবস্ক্ৰাইব কৰিব।